আজি বীৰ শ্বহীদ পদম বাহাদুৰ শ্ৰেষ্ঠৰ আদ্য শ্ৰাদ্ধ। গোলাঘাট জিলাৰ দীঘলী পথাৰ হাতীঘুলিৰ নিজা বাসগৃহত অনুষ্ঠিত হৈছে বীৰ শ্বহীদ গৰাকীৰ পৰিৱেশৰ মাজত বীৰ গৰাকীৰ আদ্য শ্ৰাদ্ধ সম্পূৰ্ণ হিন্দু ৰীতি নীতিৰে সম্পন্ন কৰা হৈছে। মানো মন্ত্ৰ সমিতি সমানি সমান মন স্বচিত্তম সমান মন্ত্ৰ। আদ্য শ্ৰাদ্ধৰ দিনা শোকত ভাগি পৰিছে পত্নী কন্যা। বিগত 20 অক্টোবৰত দেশৰ বাবে যুঁজ দি পাকিস্তানী সেনাৰ হাতত প্ৰাণ আহুতি দিছিল 39 নম্বৰ গোৰ্খা ৰেজিমেণ্টৰ বীৰ জোৱানজনে। ইয়াৰ পিছত বীৰ শ্বহীদ পদম বাহাদুৰ শ্ৰেষ্ঠৰ নশ্বৰ দেহ এক বিশাল সমদলেৰে হাতীঘুলিলৈ আনি সম্পূৰ্ণ ৰাষ্ট্ৰীয় মৰ্যাদাৰে সন্মান জনাই শেষকৃত্য সম্পন্ন কৰা হৈছিল। আৰু 12 দিনৰ অন্তত আজি আয়োজন কৰা হৈছে বীৰ শ্বহীদ গৰাকীৰ আদ্য শ্ৰাদ্ধ। আজি আৰু পদা আমাৰ পালন কৰিছোঁ আৰু কিবা কিবা আৰু বাম পৰাই আৰু পিণ্ড কৰিছে। আজি আজি আমাৰ কৰিবই লাগে, এনেকৈ নিয়ম নকৰিলে নহ'ব, কৰিবই লাগে পদাম কাৰণে এনেকৈ কৰিছোঁ আমি। উল্লেখ্য যে শুকুৰবাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শ্বহীদ গৰাকীৰ বাসগৃহত উপস্থিত হৈ সমবেদনা জ্ঞাপন কৰিব শ্বহীদ পৰিয়ালক। মুখ্যমন্ত্ৰীৰ আগমনৰ সকলো ব্যৱস্থা গ্ৰহণ কৰিছে গোলাঘাট জিলা প্ৰশাসনে। শ্বহীদ পৰিয়ালৰো কামনা, বীৰ পদম বাহাদুৰ শ্ৰেষ্ঠৰ আধৰুৱা সপোন পূৰণত সহায় কৰক ৰাজ্য চৰকাৰে। মোৰ নাতিভতি কোন চাব আৰু চৰকাৰেই চাব লাগে। কালি মুখ্যমন্ত্ৰী আহিব বুলি কৈছে, 19 আৰু ঘৰখন আৰু কিবা ল'ৰা নাতি চাব লাগিব। ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীলৈ স্থানীয় ৰাইজৰ আহ্বান। শ্বহীদ গৰাকীৰ পুত্ৰ কন্যাৰ দায়িত্ব লোৱাৰ লগতে শ্বহীদ গৰাকীৰ ঘৰৰ পৰা পাভজান চাহ ফেক্টৰীলৈ 8 কিলোমিটাৰ জৰাজীৰ্ণ পথ নিৰ্মাণ কৰি উচৰ্গা কৰা হওক শ্বহীদ পদম বাহাদুৰ শ্ৰেষ্ঠৰ নামত। বৰ্তমান যদিও মেচিয়ৰ ল'ৰা ছোৱালী মেচিয়ৰ নহয়, মেচিয়ৰ হোৱাৰ পিছত তেখেতৰ দায়িত্ব, শ্বহীদৰ পৰিয়ালৰ দায়িত্ব ল'ব লাগিব বুলি আমি আমাৰ দাবী। শ্বহীদ পদম বাহাদুৰৰ বাসগৃহৰ পৰা 8 কিলোমিটাৰ পথ যিটো জৰাজীৰ্ণ অৱস্থা, এই তেখেতৰ নামত এই পথটি মানে অতি সোনকালে নিৰ্মাণ কৰি বা মেৰামতি কৰি শ্বহীদৰ নামাকৰণত কৰি দিবৰ কাৰণে আমি শ্বহীদ পৰিয়ালৰ ফালৰ পৰা আমাৰ দাবী। দেশৰ হকে যুঁজি প্ৰাণ বিসৰ্জন দিয়া বীৰ শ্বহীদ পদম বাহাদুৰ শ্ৰেষ্ঠৰ পুণ্য আত্মাই চিৰশান্তি লাভ কৰক, আমাৰো সেয়াই কামনা। কেমেৰা পাৰ্চন প্ৰশান্তৰ সৈতে সৰুপথাৰৰ পৰা মাখমুদ আলী, নিউজ লাইভ।